Hi friend, welcome back to my channel. আজি মই আপোনালোকৰ ওচৰলৈ এটা ফেস মাস্কৰ ভিডিও লৈ আহিছো। এতিয়া যেহেতু খুব গৰম পৰিছে আৰু খুব ৰ'দ দিছে, এই ৰ'দৰ বতৰত যদি আমি উলাই যাওঁ বাহিৰলৈ, তেতিয়া আমাৰ মুখখন খুব বেছিকৈ কলা পৰি যায়। আজি মই এই ভিডিওটোত আপোনালোকৰ লগত এই টপিকটোৰ ওপৰতে কথা পাতিম। আজি মই যেটো ফেস মাস্ক আপোনালোকৰ লগত শেয়াৰ কৰিম, এই ফেস মাস্কটো ব্যৱহাৰ কৰিলে ৰ'দৰ পৰা হোৱা কলা দাগ মুখৰ পৰা আঁতৰি যাব। আপোনালোকৰ মুখত বা নাকত যদি ব্লেক হেড আৰু হোয়াইট হেড আছে, সেই ব্লেক হেড আৰু হোয়াইট হেডও আঁতৰি যাব। লগতে আপোনালোকৰ মুখখন উজ্জ্বল হৈ পৰিব। মুখখন উজ্জ্বল হোৱা মানে কি, পলিউশনৰ বাবে বা ৰ'দৰ বাবে যে আমাৰ মুখত কলা দাগ পৰি যায় বা কলা ৰং এটা সোমাই যায়, সেই ৰংটো এই ফেস মাস্কে আঁতৰাই দিয়ে। যদি আমাৰ মুখত কলা ৰঙে সোমাই নাথাকে বা কলা ৰং পৰি নাথাকে, তেতিয়া হলে আমাৰ মুখখন এনেও উজ্জ্বল হৈ পৰিব। লগতে আমাৰ মুখত থকা যিখিনি নুমৰ ছিদ্ৰ, সেই ছিদ্ৰখিনিত যদি লেতেৰা কিবা পদাৰ্থ সোমাই থাকে বা ধূলি বালি সোমাই থাকে, এই ফেস মাস্কটো ব্যৱহাৰ কৰিলে সেই পদাৰ্থখিনি বা সেই লেতেৰা পদাৰ্থখিনি আঁতৰি যাব। তেনেহলে দেৰি নকৰি আহকচোন আজি ভিডিওটো আৰম্ভ কৰো। এই ফেস মাস্কটোৱে হৈছে গুড ওয়াইপছৰ এক্টিভেটেড চাৰকোল ডিপ ক্লিনজিং ফেস মাস্ক। ভিডিওৰ মাজতে এটা সৰু ৰিকুৱেষ্ট কৰিবলৈ বিচাৰো, যদি আপোনালোকে মোৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব, লগতে সাবস্ক্ৰাইব বটনৰ কাষত থকা বেল আইকনটো টিপি থব, যাতে মই দিয়া ভিডিওবিলাকৰ নটিফিকেশন আপোনালোকে সহজতে পাই থাকে। আৰু অলৰেডি যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থৈছে তেনেহলে বহুত বহুত ধন্যবাদ। এতিয়া চাওঁচোন আহক এই ফেস মাস্কটো মুখত কেনেদৰে ব্যৱহাৰ কৰিব লাগে। এই ফেস মাস্কটো ব্যৱহাৰ কৰাৰ আগত আপোনালোকে ভালদৰে ফেস ওয়াশ কৰি মুখখন ধুই ল'ব। আপোনালোকে এই ফেস মাস্কটো হাতেৰেও ব্যৱহাৰ কৰিব পাৰে, নাইবা ব্ৰাছৰ সহায়তো ব্যৱহাৰ কৰিব পাৰে। মই ফেস মাস্কটো হাতেৰে মোৰ মুখত ব্যৱহাৰ কৰিছো। এই ফেস মাস্কটো ব্যৱহাৰ কৰোঁতে আপোনালোকে দুটামান কথা মনত ৰাখিব। ফেস মাস্কটো ব্যৱহাৰ কৰোঁতে আপোনালোকে চকুৰ ওচৰত নলগাব আৰু চুলিৰ পৰাও এইটো আঁতৰাই ৰাখিব। লগতে আপোনালোকৰ ওঠৰ ওচৰতো এই ফেস মাস্কটো বেছিকৈ ব্যৱহাৰ নকৰিব। এই ফেস মাস্কটো লগোৱাৰ পিছত আপোনালোকে 10 মিনিটৰ কাৰণে এই ফেস মাস্কটো মুখত শুকাই যাবলৈ থৈ দিব। যেতিয়া ফেস মাস্কটো মুখত শুকাই যায়, তেতিয়া মুখখন ভালদৰে এনেদৰে মাসাজ কৰি সাৰ্কুলাৰ মোচনত মাসাজ কৰি মুখখন ধুই দিব। যেতিয়া ফেস মাস্কটো শুকাই যায়, তেতিয়া মই আপোনালোকক দেখাই আছো। মোৰ মুখত এই ফেস মাস্কটো শুকাই যোৱালৈকে মই এই প্ৰডাক্টটোৰ বিষয়ে কিছু কথা আপোনালোকক কৈ দিওঁ। এই ফেস মাস্কটো গুড ওয়াইপছৰ দ্বাৰা হয়। এই ফেস মাস্কটোৰ নাম হৈছে এক্টিভেটেড চাৰকোল ডিপ ক্লিনজিং ফেস মাস্ক। এই ফেস মাস্কটোৰ দাম হৈছে 225 টকা আৰু ইয়াত কোৱান্টিটি পায় 50 গ্ৰাম। আৰু এই ফেস মাস্কটো কোনো ধৰণৰ কেমিকেল দি তৈয়াৰ কৰা নাই, সেয়েহে ইয়াত কোনো ধৰণৰ হাৰ্মফুল কেমিকেল দিয়া নাই। মই এই ফেস মাস্কটো এবছৰ ধৰি ব্যৱহাৰ কৰি আছো। এবছৰ ধৰি ব্যৱহাৰ কৰি মই ভাল ৰিজাল্ট পোৱাৰ কাৰণেহে মই আপোনালোকৰ লগত এই ফেস মাস্কটো শ্বেয়াৰ কৰিছো। যদি আপোনালোকে এই ফেস মাস্কটো কিনিবলৈ বিচাৰে, তেনেহলে কেৱল আপোনালোকে purple.com নামৰ এপটোতহে এই প্ৰডাক্টটো কিনিবলৈ পাব। মই ডেসক্ৰিপশন বক্সত ইয়াৰ লিংক দি দিম, আপোনালোকে তাৰ পৰাও এই ফেস মাস্কটো কিনিব পাৰিব। এই ফেস মাস্কটো মোৰ মুখত ধুনীয়াকৈ শুকাই গৈছে। এই ফেস মাস্কটো যেতিয়া মুখত ভালদৰে শুকাই যায়, তেতিয়া আপোনালোকে মুখত অলপমান পানী স্প্ৰে কৰি লৈ মুখখন ভালদৰে সাৰ্কুলাৰ মোচনত মাসাজ কৰিব। সাৰ্কুলাৰ মোচনত মাসাজ কৰিলে কি হ'ব, আমাৰ মুখত বা নুমৰ গুৰি ছিদ্ৰখিনিত যিখিনি লেতেৰা পদাৰ্থ সোমাই আছে বা ধূলিবালি সোমাই আছে, সেই ধূলিবালিখিনিও আঁতৰি যাব। নাকৰ ওচৰতো সাৰ্কুলাৰ মোচনত মাসাজ কৰিব, তেতিয়া নাকত থকা বা নাকৰ কাষৰ অংশত থকা ব্লেক হেড আৰু হোয়াইট হেডখিনিও আঁতৰি যাব। 4-5 মিনিটমান মুখখন ভালদৰে মাসাজ কৰাৰ পাছত ঠাণ্ডা পানীৰে মুখখন ধুই দিব। এই ফেস মাস্কটো ব্যৱহাৰ কৰিলে আপোনালোকে ৰাতি শুৱাৰ আগত ব্যৱহাৰ কৰিব, তেতিয়া আপোনালোকে বেছি ভাল ৰিজাল্ট পাব পাৰিব।
মই মুখখন ধুনীয়াকৈ ধুই আহিছোঁ। মুখখন ধোৱাৰ পাছত আপোনালোকে নিশ্চয় দেখা পাইছে মোৰ মুখখন আগতকৈ চাফা আৰু উজ্জ্বল হৈ পৰিছে। আপোনালোকৰ মুখতো যদি ৰ'দৰ পৰা ক'লা ৰং পৰি গৈছে বা আপোনালোকৰ নাকত ব্লেক হেড আৰু হোৱাইট হেড আছে, তেনেহ'লে আপোনালোকে এই ফেচ মাস্কটো এবাৰ নিশ্চয় ব্যৱহাৰ কৰি চাব। এই ফেচ মাস্কটো ব্যৱহাৰ কৰিলে আপোনালোকৰ মুখৰ পৰা ক'লা দাগ আঁতৰি যাব, ব্লেক হেড হোৱাইট হেড আঁতৰি যাব আৰু আপোনালোকৰ মুখখন উজ্জ্বল হৈ পৰিব। মুখখন ধোৱাৰ পাছত আপোনালোকে ময়শ্চাৰাইজাৰ ব্যৱহাৰ কৰিবলৈ নাপাহৰিব। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টোত আছিল ইমানেই। যদি আজি মোৰ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হয়, তেনেহ'লে মোৰ ভিডিঅ'টো এটা লাইক নিশ্চয় কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। লগতে মোৰ এই ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আজি ভিডিঅ'টোত আছিল ইমানেই। পুনৰ লগ পাম মোৰ এটা নতুন ভিডিঅ'লৈ। তেতিয়ালৈ ধন্যবাদ।